हेलो আজি জেনেগা ফালে বি টকাটো লৈ আনিবি সোনকালে 2 লাখ 3 লাখ বিমান হ'ব আজি যেনেকে হলে বি টকাটো লৈ আনিবি সোনকালে 2 লাখ 3 লাখ যিমান হব নহলে এতিয়া পৰা ফোন নাই কৰিবি এইটো নম্বৰতে বি কণ্টেক্ট নাই কৰিবি মই বি নাই কৰিম তোৰ ল'ৰাকে পঢ়াবি যাবি গম পাইছ এনেকুৱা নকওক নকওক মই বিচাৰি আছো তুমি 4 দিনৰ টাইম দিয়ক নহ'লে কৈ আছো কালি বি কৈছিলোঁ আপোনাক ইমানটো নকৰক মই বি গোটাই আছো নহয় জমা কৰি আছো মই বি দুখীয়া মানুহ কোনো দিব নামানে ধাৰ পাতি দিব নামানে কোৱা মতে এনেকাই জমা কৰিবলৈ পাৰিলে মোৰ বি ভাল আপোনাক বি মন শুনি লি ল এফালে কথা শুনি ল বেছি লম্বা চৌৰা কথাটো নক গম পাইছ যিমান পাৰিব ইমান লৈ আন 20-30 হাজাৰ কি বাচ্চাৰ কাৰণে দেখিছে নেকি তহঁতি তো মোকে এক কল হে হেলো করাই দেওয়া হলে তো একটা মুখ ভালকে হেরি হব আসলে মই ফটাফট আই দিয়ে রেখেছি তাহলে শুনি ল হেলো সেলন হয় তো আজি লাখ ইতিয়া মই ইমানে ফোন করেছি এটা তেজু লই আন পয়সা 1 লাখ 1.5 লাখ কিমান হব ইটু সোনকালে জলদি লই আন কম কলে বি 1.5 লাখ তো তই আজি লই আনিবি তার পাছতে 2-3 দিনতে তই কিমান পারিব এটু লই আন তার পাছতে দূর লড়া দিম গম পাইছ তো লড়া একটা হাততে পয়সা একটা তো হাততে হলে তো হবো মানে একেবারে মই পয়সাই দি থাকিম তো কি হব মোর লড়া সাবলে না পাম যদি কি হব আকো তেনে হলে লই আন মই যিমান কইছি ইমান লই আন তো লড়া পাই যাবি না কি না ইমান তো না গুটাই গুটাই আছে কারণ হলো টাইম দিও না বলি কই আছে ইমান রিকোয়েস্ট কই আছে তো আপনি বি অল বুঝি দিও না মানে ইমান ইমান দিনতে মই টাইম দিব নোৱাৰে আজি কিমান 4 দিন হৈ আছে তই গম পোৱা নাই নেকি 4 দিন তো হৈ আছে না আপুনি তো কালি পৰাইতো আপুনি ফোন কৰিছে নহলে আমি বেলেগ বেলেগ ফালে বিচাৰিছো আপুনি হেৰি হল বুলি মই জানা নাই মানে নহলে তো মই আগত পৰাই কৰিম আগত আগত বি তাতে এনেকা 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 হালা হৈছে আগ এনেকা হ'ব পাৰে কৈ কিনে নিজে ভাবি ল'ব লাগে না ইয়াতে তো হল্লা তো এনেকা যে বুজি পোৱা নাছিলে কেনেকুৱা হৈছিলে কোনটো হৈছিলে এইটো তো বুজি পোৱা নাই আজি লগে We want justice. We want justice. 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 We want justice. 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 Justice.
अवसर में हम कभी मिलना नहीं चाहते थे, हम बहुत दुख है और हम इसलिए इतना दिन रात खुद भी हम कोई एसपी इतना तक ऐसे केस में इन्वॉल्व नहीं रहा जितना मैंने किया। आप बहुत तरीका लगा थे, हम लोगों ने ये दोनों को पकड़े हैं, एक को हमने पकड़े हैं 27 को, ये एक का नाम है नाजू सोथामाई, वो लेकिन बिल्कुल कल तक नहीं बता रहे, बहुत मतलब हार्ड कोर। फिर ये गोविंद तमांग को हम लोग पकड़े हैं 29 रात को, वो भी नहीं बता रहे। पुराना पढ़ा दी ना साहब राघव भाई साहब अज मानसिक हेनोस वीडियो हेनोस।